হেগেছ ৱেলকাম বেক টু এটা এটা বিহু চৌবনীকুল ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ বিহু হয় কুল চৌবনীকুল অসমবাসী ৰাইজৰ বাবে এটা সুখবৰ এটা বিগ ব্ৰেকিং নিউজ হয় বনল অসম চৰকাৰৰ তৰফৰ পৰা নতুনকৈ এটা আঁচনি আহিছে যিটো আঁচনিৰ দ্বাৰা আপোনালোকে ই ৰিক্সা চুইং মেচিন অৰ্থাৎ চিলাই মেচিন বা ফেশ্বন ডিজাইন মেচিন আপোনালোকে ফ্ৰীতে পাব চ' এইটো এটা নতুন আঁচনি আহিছে অসম চৰকাৰৰ তৰফৰ পৰা আৰু এই আঁচনিটোৰ লাষ্ট ডেট হ'ল আপোনালোকৰ সোতৰ জানুৱাৰী তো সোতৰ জানুৱাৰীৰ ভিতৰতে আপোনালোকে এই আঁচনিত আবেদন কৰিব পাৰিব সোতৰ জানুৱাৰীৰ ভিতৰত আপোনালোকে যদি আবেদন কৰে এই ই ৰিক্সা বা চিলাই মেচিন আপোনালোকে ফ্ৰীতে পাব তো অসম চৰকাৰৰ তৰফৰ পৰা এই নতুন আঁচনিটো আহিছে তো এই আঁচনিত আপোনালোকে আবেদন কৰাৰ বাবে কিমানখিনি শিক্ষাগত অৰ্থতা বা কিমানখিনি বয়সৰ সীমাসীমা দিয়া আছে লগতে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিব সম্পূৰ্ণ ডিটেইলছৰ সৈতে এই ভিডিঅ'টোত আপোনালোকক সম্পূৰ্ণ ডিটেইলছ দেখাই আছোঁ বা জনাই আছোঁ ত' ভিডিঅ'টো আপোনালোকৰ বাবে ম'ষ্ট ইম্পৰ্টেণ্ট হয় এই অসমবাসী ৰাইজৰ বাবে এটা সোণালী সুযোগ ই ৰিক্সা চুইং মেচিন বা ফেশ্বন ডিজাইন মেচিন বা ইউ পি এছ চি যিসকল কেণ্ডিডেটে দিব বিচাৰিছে ইউ পি এছ চি ক্ৰেক কৰিব বিচাৰে ত' সেইসকলৰ কাৰণেও আপোনালোকৰ এটা সুবিধা যে আপোনালোকে কচিং চেণ্টাৰত আপোনালোকে ফ্ৰীতে আপোনালোকৰ যি মেটেৰিয়েলছ লাগে সেইসমূহ দিয়া হ'ব চৰকাৰৰ তৰফৰ পৰা চ' সম্পূৰ্ণ ডিটেইলছ আপোনালোকক জনাই আছোঁ ত' যিয়ে নহওক আপোনালোকৰ ইয়াৰ বাবে যি যি লাগে সকলোখিনি তথ্য জনাই আছোঁ তাৰ আগতে যদি আমাৰ মিষ্টাৰ্ছ হোম ইউটিউব চেনেলত আজি প্ৰথমবাৰ আহিছে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰিব এনেকুৱা ইফৰ্মেশ্যন ভিডিঅ'বিলাক পোৱাৰ বাবে লগতে জব ৰিলেটেড ভিডিঅ'বিলাক মই আপলোড কৰি থাকোঁ চ' প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব লগতে এই ভিডিঅ'টো যদি আপোনালোকে ফেচবুক পেজত চাইছে ত' ফেচবুক পেজটো আপোনালোকে ফ'ল' কৰি ৰাখিব এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ'বিলাক আগন্তুক পোৱাৰ বাবে চবেনিশ্চয় আপোনালোকে চাইছে মোৰ যিটো ৱেবছাইট ইণ্ডিয়ান জব ডট ইন তাতে মই ভিজিট কৰিছোঁ তো এই ৱেবছাইটত আহিলে আপোনালোকে ইয়াতে সম্পূৰ্ণ ডিটেইলছ চাব পাৰিব আৰু এই যিটো ৱেবছাইট ৱেবছাইটৰ যিটো লিংক সেই লিংকটো ভিডিঅ'টো ডেছক্ৰিপশ্যনত আছে প্ৰথম যিটো লিংক সেই লিংকত ক্লিক কৰিলে আপোনালোকে ডাইৰেক্ট এইখন পেজত আহি যাব আৰু ইয়াতে ইংলিছ আৰু অসমীয়া দুই এটা ভাষাতে দিয়া আছে যোনটো আপোনালোকে বিচাৰে সেইটোৱে পঢ়ি চাব পাৰিব আৰু ইয়াতে আপোনালোকে পঢ়ি নাচালেও হ'ব মই যিটো বুজাই দি আছোঁ একদম এইটো যিহেতু সহজে সহজে যাতে বুজি পায় সকলোখিনি তথ্য আপোনালোকক জনাই আছোঁ চ' ইয়াতে অসমীয়াতে আপোনালোকক বুজাই দি আছোঁ ইয়াতে নিশ্চয় আপোনালোকে চাব পাৰিব ইয়াতে দি আছে অসম সংখ্যালঘু উন্নয়ন বৰ্ড এ এম ডি বি অৰ্থাৎ আছাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ তৰফৰ পৰা এই ন'টিছখন আহিছে বা এই স্কীমখন আহিছে ত' এই স্কীমখনত আপোনালোকৰ যিটো দিয়া আছে ইয়াত আপোনালোকৰ ই ৰিক্সা চিলাই মেচিন ফেশ্বন ডিজাইন মেচিন আৰু অট'মেটিক পেপাৰ প্লেট মেচিন আৰু লগতে ই পি এছ চি যিসকল ছাত্ৰ ছাত্ৰীয়ে কচিং কৰিব বিচাৰে ত' সেইসকলৰ কাৰণে এটা কচিং চেণ্টাৰ মানে ফ্ৰীতে দিয়া হ'ব ত' এইকেইটা সুবিধা পাব ত'কুল এতিয়া আপোনালোকে জানি লওক যে এই যিটো স্কীম আহিছে এই স্কীমৰ যিটো সুবিধা দিছে যেনেকৈ ই ৰিক্সা পাব চিলাই মেচিন পাব ত' এইসমূহ একদম সম্পূৰ্ণ ফ্ৰী পাব নে কিমান পাৰ্চেণ্ট আপোনালোকক টকা দিয়া হ'ব চৰকাৰৰ তৰফৰ পৰা বা কিমান পাৰ্চেণ্ট আপোনালোকৰ মানে চৰকাৰৰ পৰা অনুদান দিয়া হ'ব সেই সম্পৰ্ক ইয়াতে দিয়া আছে অলৰেডি চ' ইয়াতে চাওক যে ইয়াতে কোৱা আছে যে ই ৰিক্সা চিলাই মেচিন ফেশ্বন ডিজাইন মেচিন বা অট'মেটিক টেপাৰ মেচিন বা যি যি আছে ইয়াতে তো ইয়াত আপোনালোকৰ যিমান টকা খৰচ হ'ব মানে কিনোতে ত' তাৰ আপোনালোকৰ এইট্টি পাৰ্চেণ্ট আপোনালোকৰ চৰকাৰৰ তৰফৰ পৰা অনুদান দিয়া হ'ব বা ছাবচিডি পাব আৰু টুৱেণ্টি পাৰ্চেণ্ট আপোনালোকে নিজে ভৰিব লাগিব যেনেকুৱা আপোনালোকক উদাহৰণ হিচাপে দেখাই আছোঁ বা বুজাই আছোঁ যে ই ৰিক্সা যিটো গাড়ী সেই ই ৰিক্সা গাড়ীটো আপোনালোকে কিনোতে ধৰি লৈছোঁ যে এক লাখ টকা কিনোতে লাগে এটা নতুন এটা কিনোতে মানে এক লাখ টকা লাগে তো এই এক লাখ টকাৰ আপোনালোকক এইট্টি পাৰ্চেণ্ট দিব মানে আশী হাজাৰ টকা আপোনালোকৰ বা এইটি থাউজেণ্ড টকা আপোনালোকৰ চৰকাৰৰ তৰফৰ পৰা দিয়া হ'ব আৰু টুৱেণ্টি থাউজেণ্ড বা বিছ হাজাৰ টকা আপোনালোকে নিজে ভৰিব লাগিব তো এনেকুৱা আপোনালোকৰ ছাবচিডি পাব ত' বহুত এটা ভাল সুবিধা সোণালী সুযোগ আপোনালোকৰ বাবে চ' যদি আপোনালোকে চিলাই মেচিন বা ই ৰিক্সা আপোনালোকে বিচাৰে চৰকাৰৰ তৰফৰ পৰা চ' আপোনালোকে ফ্ৰীতে আপোনালোকে মানে ফ্ৰী মানে কি এইট্টি পাৰ্চেণ্ট মানে কি ফ্ৰীয়ে হয় চ' এইট্টি পাৰ্চেণ্ট টকা আপোনালোকৰ চৰকাৰৰ পৰা অনুদান হিচাপে হিচাপে পাব চ' ইয়াতে চাওক যে আপোনালোকে আবেদন কৰাৰ বাবে কি কি শিক্ষাগত অৰ্হ এটা লাগিব চ' ইয়াতে চাওক যে ই ৰিক্সাৰ বাবে কি কি অৰ্হতা লাগিব চাওক আবেদনকাৰী ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ হ'ব লাগিব মানে মুছলিম খ্ৰীষ্ট এনে ইয়াতে যেনেকুৱা দিয়া আছে এইকেইটা আপোনালোকৰ মুছ মুছলমান খ্ৰীষ্টান শিখ বৈধ জৈন এইসমূহ মানে সংখ্যালঘু ধৰ্মীয়ৰ পৰা যদি বিলং কৰে তেতিয়াহ'লে আপোনালোকে এইটো পাব লগতে এটা কোৱা হৈছে আবেদনকাৰী অন্ততঃ পঞ্চ পঞ্চম শ্ৰেণীত উত্তীৰ্ণ হ'ব লাগিব মানে আপোনালোকে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে শিক্ষাগত অৰ্থ এটা আপোনালোকৰ মিনিমাম ফাইভ পাৰ্চ মানে পঞ্চম শ্ৰেণী বা ফিফ পাছ হ'ব লাগিব মানে এল পি স্কুল পাছ আপোনালোকে হ'ব লাগিব তেতিয়াহে আপোনালোকে এই আবেদনটো কৰিব পাৰিব তাৰপিছত কোৱা হৈছে আবেদনকাৰী বয়স চ' আবেদনকাৰী বয়স আপোনালোকে ওঠৰৰ পৰা পঞ্চাশ বছৰ বয়সৰ ভিতৰত হব লাগিব মানে ওঠৰ বছৰৰ পৰা পঞ্চাছ বছৰ বয়সৰ যিকোনো ব্য়ক্তিয়ে বা যিকোনো মানুহে আপোনালোকে এই আঁচনিটো লাভ কৰিব তাৰপিছত আদাই কোৱা হৈছে যে আবেদনকাৰী ঘৰৰ ঠিকনা বা গাঁও পঞ্চায়তৰ পৌৰ নিগম বা নগৰ সমিতি কৃতপক্ষৰ পৰা ল'ব লাগিব চ' কোৱা হৈছে যে আপোনালোকৰ যিটো পৰিচয় পত্ৰ বা এড্ৰেছ সেই এড্ৰেছটো আপোনালোকে গাঁও পঞ্চায়ত বা পৌৰ নিগমৰ পৰা আপোনালোকে ভেৰিফাই এটা চাৰ্টিফিকেট ল'ব লাগিব আৰু সেইটো আপোনালোকৰ পঞ্চায়তৰ অফিচত গ'লে আপোনালোকে সেই চাৰ্টিফিকেট বা আপোনালোকে তেনেকুৱা এটা ফৰ্ম পাব যিটোৰ দ্বাৰা আপোনালোকক মানে পৰিচয় প্ৰমাণ পত্ৰ হিচাপে আপোনালোকক ভেৰিফাই কৰি দিয়া হ'ব এইটো লগতে আপোনালোকৰ লাগিব আবেদনকাৰী ভোটাৰ কাৰ্ড আৰু পৰিচয় পত্ৰ জমা দিব লাগিব মানে আবেদন যাৰ কাৰণে কৰিব তাৰ তাৰ এটা ভোটাৰ কাৰ্ড থাকিব লাগিব ভোটাৰ কাৰ্ড থাকিলে মানে ওঠৰ বছৰ যিহেতু প্ৰাপ্তবয়স্ক হ'লেহে আপোনালোকে ভোটাৰ কাৰ্ড পায় চ' ভোটাৰ কাৰ্ড যদি আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব তাৰপিছত সংশ্লিষ্ট কৃতপক্ষৰ পৰা বাৰ্ষিক আয়ৰ প্ৰমাণ পত্ৰ সংগ্ৰহ কৰিব লাগিব লগতে কোৱা হৈছে যে আপোনালোকে এটা ইনকাম চাৰ্টিফিকেট লাগিব ত' ইনকাম চাৰ্টিফিকেট থাকিলেহে আপোনালোকে এইটো আবেদন কৰিব পাৰিব আৰু ইনকামৰ ক্ষেত্ৰত ইয়াতে কোৱা হৈছে যে আপোনালোকে মিনিমাম আপোনালোকৰ পৰিয়ালত তিনি লাখৰ অধিক যাতে ইনকাম নহয় বছৰি তেতিয়াহে আপোনালোকে আপোনালোকৰ ফেমিলি ইনকাম বছৰিব পাৰিব তাৰপিছত আপোনালোকে ইয়াতে ই ৰিক্সা যিকোনো এটা এটা পাৰিব চ' চিলাই মেচিন যদি আপোনালোকে বিচাৰে তেতিয়াহ'লেহে ইয়াতে কি কোৱা হৈছে যে আবেদনকাৰী ধৰ্মীয় সংখ্যালঘু সম্প্ৰদায়ৰ হ'ব লাগিব আৰু মহিলা হ'ব লাগিব অৰ্থাৎ কোৱা হৈছে আপোনাৰ যিকেইটা ধৰ্ম কোৱা হৈছে সেইকেইটাৰ পৰা বিলং কৰিব লাগিব মহিলা মানুহ হ'ব লাগিব মহিলাসকলেহে এই চিলাই মেচিনটো আবেদন কৰিব পাৰিব তাৰপিছত ইয়াতে শিক্ষাগত অৰ্থ তাত আপোনালোকৰ পঞ্চম শ্ৰেণীৰ হ'ব লাগিব বয়সৰ সোমা সোমা ওঠৰৰ পৰা পঞ্চাছ বছৰ হ'ব লাগিব তাৰপিছত আপোনালোকৰ সেই ছেইম আপোনালোকৰ আবেদনৰী যিটো পৰিচয় পত্ৰ সেইটো পঞ্চায়ত অফিচৰ পৰা ল'ব লাগিব তাৰপিছত ভোটাৰ কাৰ্ড থাকিব লাগিব আৰু ইনকাম চাৰ্টিফিকেট এখন লাগিব তাৰপিছত আহিলে ফেশ্বন ডিজাইন মেচিন আঁচনিৰ অৰ্শতা ত' ফেশ্বন ডিজাইন আঁচনিৰ যিটো আছে সেই আঁচনিত অৰ্থতাটো অলপ বেলেগ ফেশ্বন ডিজাইনৰ যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ অৰ্হতাত আপোনালোকে এই আত্মসহায়ক গোট যে থাকে মহিলাসকলৰ সেই আত্মসহায়ক গোটৰ মানে সদস্য হ'ব লাগিব তাৰপিছত ইয়াতে আত্মসহায়ক গোটেও কমেও দহজন সদস্য থাকিব লাগিব আম্মসহায়ক গোটৰ নামত বেংকত বেংক একাউণ্ট থাকিব লাগিব মানে আত্মসহায়ক গোটৰ নামত এটা বেংক একাউণ্ট থাকিব লাগিব তাৰপিছত এছ এইচ জি যি পঞ্জীয়ন তাৰ এটা ঠিকনা বা পৰিচয় পত্ৰ থাকিব লাগিব বা আবেদনকাৰী সংখ্যালঘু আত্মসহায়ক গোটৰ সদস্য সদস্য হ'ব লাগিব এইটোতো অলৰেডি কৈয়ে দিলোঁ যে আম্মসহায়ক গোটৰ সদস্য হ'ব লাগিব তেতিয়াহে আপোনালোকে আবেদনটো কৰিব পাৰিব তাৰপিছত যদি পেলাই চাওক যে স্বয়ংক্ৰিয় কাগজ প্লেট নিৰ্মাণ পেঞ্চিন আঁচনিৰ অৰ্হতা ত' স্বয়ংক্ৰিয় কাগজ প্লেট মানে কাগজৰ প্লেট যিবিলাক বনায় তাৰ বাবে এটা আঁচনি আছে সেইটো মানে এটা মেচিন দিয়া হ'ব তো সেইটোৰ ক্ষেত্ৰত আপোনালোকৰ সেই আত্মসহায়ক গোটৰ মানে সদস্য হ'ব লাগিব আত্মসহায়ক গোটত মানে কমেও দহজন সদস্য থাকিব লাগে আত্মসহায়ক গোটৰ নামত এটা একাউণ্টৰ থাকিব লাগিব ছেম এই যিটো ফেশ্বন ডিজাইন মেচিন আৰু আত্ম হেৰি স্বয়ংক্র কাগজ প্লেট নিৰ্মাণ মেচিন এই দুটা কোৱালিফিকেশ্যন বা এলিজিবিলিটি ক্ৰাইটেৰিয়া চেম হ'ব তাৰপিছত আহিলে ইউ পি এছ চি কচিঙৰ বাবে যিটো হেৰি সুবিধা সেই সুবিধাটো কেনেকুৱা ধৰণৰ ত' ইয়াতে আপোনালোকৰ শিক্ষাগত অৰ্থ তাত আপোনালোকৰ স্নাতক ডিগ্ৰী হ'ব লাগিব অৰ্থাৎ আপোনালোকে গ্ৰেজুৱেশ্যন হ'লেহে আপোনালোকে ইয়াতে এই যিটো ই পি এছ চি সেইটো কচিঙত আপোনালোকে ইলিজিবল হয় তাৰপিছত পাঠ্যক্ৰমৰ সময়সীমা বাৰ মাহ মানে ইয়াতে আপোনালোকৰ বাৰমাহ কচিং দিয়া হ'ব লগতে বয়সৰ সীমা সীমা দিয়া আছে একৈছৰ পৰা সাতাইছ বছৰ হ'ব লাগিব চ' তাৰপিছত আহিলে মেইন ইম্পৰ্টেণ্ট বস্তু যিটো হ'ল আপোনালোকে আবেদন কৰা লিংক অৰ্থাৎ এই যে স্কিম আহিছে বা যিটো আঁচনি আহিছে এই আঁচনিত আবেদন কৰাৰ বাবে যিটো লিংক সেই লিংকসমূহ ইয়াতে দিয়া আছে আৰু পৃথক পৃথককৈ মই দি দিছোঁ মানে যোনটো বিচাৰে সেইটোৰ বাবে ইয়াতে ক্লিক কৰিব যেনেকুৱা ই এক্সৰ বাবে ইয়াতে এপ্লাই কৰিব ক্লিক কৰি চুইং মেচিনৰ কাৰণে বা চিলাই মেচিনৰ কাৰণে ইয়াতে ফেশ্বন ডিজাইন মেচিনৰ কাৰণে ইয়াতে অট'মেটিক পেপাৰ প্লেট মেচিনৰ বাবে ইয়াতে বা কচিং ফৰ এণ্ট্ৰেন্স এক্সাম ফৰ ইউ পি এছ চিৰ কাৰণে ইয়াতে চ' এনেকুৱা এনেকুৱা মই ভাগ কৰি দিছোঁ চ' এপ্লাই লিংককেইটা ইয়াতে নিশ্চয় আপোনালোকে গম পালে তাৰপিছত দি পেলাই চাওক যে অফিচিয়েল নটিফিকেশ্যন যিটো পি ডি এফ সেই পি ডি এফটো ইয়াতে প্ৰথমেই দি আছে এই ভাগ কৰি দি আছে মানে দুটা মানে ইয়াতে দুটা পি ডি এফ আছে দুটাত আপোনালোকে দুটা হেৰি পাব ন'টিছ পাব মানে বেলেগ বেলেগকৈ অলপ দিয়া আছে চাই ল'ব সেইটো তাৰপিছত অফিচিয়েল ৱেবছাইটৰ লিংক তাৰপিছত আমাৰ হোৱাটছআপ চেনেলৰ জইন লিংক আপোনালোকে হোৱাটছআপ চেনেলত জইন হ'লে আপোনালোকৰ অতি সোনকালে সকলোবিলাক আপডেট পাই যাব তাৰপিছত আহিলে আৰু এটা ইম্পৰ্টেণ্ট বস্তু যিটো আপোনালোকৰ আবেদনৰ লাষ্ট ডেট ত' আবেদন কৰা যিটো লাষ্ট ডেট সেইটো আপোনালোকৰ সোতৰ জানুৱাৰী দুহেজাৰ চৌবিশ ত' সোতৰ জানুৱাৰী দুহেজাৰ চৌবিশৰ ভিতৰত আপোনালোকে এই আঁচনিটো আবেদন কৰিব লাগিব অনথ নাপাব কিন্তু ত' সোতৰ জানুৱাৰীৰ ভিতৰত যদি আপোনালোকে আবেদন কৰে তেতিয়াহ'লে পাই যাব তো নিশ্চয় আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছ এটা গম পালে চ' যদি আপোনালোকে বিচাৰে যে ইয়াৰ বাবে আপোনালোকৰ এপ্লাই কৰা যিটো ভিডিঅ' সেই ভিডিঅ'টো লাগে চ' ভিডিঅ'টো যদি বিচাৰে তেতিয়াহ'লে আপোনালোকৰ এপ্লাই কৰা ভিডিঅ' লৈ আহিম ত' আপোনালোকক হয়তো গম পাই যাব কেনেকৈ আবেদনটো কৰিব লাগে সম্পূৰ্ণ ডিটেইলছৰ সৈতে আপোনালোকে ভিডিঅ' বনাই জনাই দিম ত' এতিয়া আছিলে ভিডিঅ'টো যদি যিটো ভাল লাগিছে প্লিজ লাইক কৰিব মিষ্টাৰ্চ অসম এই চেনেলত নতুনলৈ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাব চবনে আজিলৈকে মানে বাই জয় অসম